নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰীতি হোম কিচেনৰ ফালৰ পৰা আজি মই প্ৰীতিয়ে আপোনালোকৰ বাবে লৈ আহিছোঁ এটা মিঠাই ৰেচিপি। এই ৰেচিপিটো বহুতেই ধুনীয়া খাবলৈ আৰু বনাবলৈ। ঘৰত যেতিয়া কোনোবা আলহী আহে আৰু আপোনাৰ ঘৰত বনাই পেলাই খুৱাবলৈ মিঠাই একো নাথাকে তেতিয়া আপুনি কম সময়তে এই মিঠাইটো বনাব পাৰে। আৰু এই মিঠাইটো মই কেনেকৈ বনালোঁ তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাওকচোন। এই মিঠাইটো বনাবৰ কাৰণে মই এটা কেৰাহী গৰম কৰি লৈছোঁ। কেৰাহীটোত মই 1 চামুচ গাই ঘিউ এড কৰি দিছোঁ। ঘিউটো মেল্ট হৈ যোৱাৰ লগতে মই ইয়াত এড কৰিছোঁ কেইটামান বাদাম আৰু কেইটামান মাখানা। প্ৰথমতে মই মাখানাকেইটা অকণমান সময় ফ্ৰাই কৰি ল'ম। যিমান সময়লৈকে মাখানাকেইটা ফ্ৰাই কৰিব লাগে সিমান সময়লৈকে কৰিব। আপোনালোকে মাখানা আৰু বাদাম একেলগে ফ্ৰাই নকৰিব, কাৰণ মাখানাটো অকণ ফ্ৰাই হ'বলৈ টাইম লাগে আৰু বাদামটো বহুত জল্দিয়ে হৈ যায়। তাৰ কাৰণে চাওকচোন মই মাখানাটো ফ্ৰাই কৰি লৈছোঁ। মাখানাটো ফ্ৰাই কৰা মোৰ প্ৰায় 1 মিনিট সময় হৈ গৈছে। লো ফ্লেমত মই মাখানাটো ফ্ৰাই কৰিছিলোঁ আৰু এতিয়া মই এনেকৈ টিপি পেলাই চাই ল'ম। যদি মাখানাটো ধুনীয়াকৈ ভাঙি যায় তেতিয়াহ'লে জানিব যে মাখানাটো আমাৰ হৈ গৈছে, কিন্তু মোৰ হোৱা নাই। মই এইটো আৰু অকণমান সময় ফ্ৰাই কৰাৰ পিছত মই ইয়াত বাদামকেইটাও এড কৰি দিছোঁ। মানে প্ৰায়ভাগ হৈয়ে গ'ল। আৰু আপোনালোকে এই মাখানা আৰু বাদামৰ জেগাত নাৰিকলো ল'ব পাৰে, নাৰিকলটো ৰুকি পেলাইও লৈ ল'ব পাৰে। আৰু এয়া চাওক মোৰ মাখানা আৰু বাদামখিনি ফ্ৰাই কৰি হৈ গ'ল। এতিয়া মই এইখিনি উলিয়াই ল'ম আৰু ঠাণ্ডা হ'বলৈ দিম। সেম কেৰাহীটোতে মই আৰু 1 চামুচ ঘি এড কৰি দিছোঁ। ঘি জেগাত আপোনালোকে তেলো ব্যৱহাৰ কৰিব পাৰে। তেল মানে ৰিফাইন অইল যোনটো হয় সেইটো ব্যৱহাৰ কৰিব পাৰে। আৰু মই এতিয়া ইয়াত 1 কাপ কফি কাপেৰে 1 কাপ চুজি এড কৰি দিছোঁ। চুজিটো মোটা মিহি যিয়ে হওক, যদি অকণ বেছি মোটা হয় তেতিয়াহ'লে অকণমান মিক্সাৰ জাৰত পিচি ল'ব, তেতিয়া মানে খাবলৈ বেছিয়ে ভাল লাগে। আৰু চুজিটো এনেকৈ ফ্ৰাই হ'বলৈ দিম, মানে 1-2 মিনিটৰ কাৰণে এনেকৈ ভাজি ল'ম। চুজিটো ভাজোঁতে এনেকৈ চাওক, যেতিয়া এনেকৈ মানে অকণ মানে খোলা খোলা হৈ যায় তেতিয়া আমাৰ জানিব যে চুজিটো ভাজা হৈ গৈছে। আৰু মই 1 কাপ চুজিৰ কাৰণে ইয়াত 4 চামুচ, ডাঙৰ এখন চামুচেৰে 4 চামুচ মই চেনি পাউডাৰ এড কৰিছোঁ। চেনিটো মই মিক্সিত পিচি লৈছিলোঁ। আৰু এইখিনি মই চেনিখিনি এড কৰি পেলাই 1-2 মিনিটৰ কাৰণে ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰাৰ পিছত মই ইয়াত পানী এড কৰি দিম। মই প্ৰথমতে 1 গিলাচ পানী ইয়াত এড কৰিছিলোঁ আৰু পিছত মই অকণ কম নিচিনা দেখা পাই পেলাই মই আধা গিলাচ পানী আৰু এড কৰি দিলোঁ। এইটো চাওক, এনেকুৱা এটা মানে একদম চুজিখিনি ভালদৰে ভিজি যোৱা নিচিনা পানী এড কৰিব লাগিব, যাতে এইটো তাৰপিছত এই পানী এড কৰি পেলাই একেৰাহে চলাই থাকিব লাগিব, মানে লৰাই থাকিব লাগিব। লৰাই থাকোঁতে এইটো আটা নিচিনা হৈ যাব, টান হৈ যাব তেতিয়া আপুনি এইটো নমাই ল'ব লাগিব। নমাই লৈ পেলাই একদম ঠাণ্ডা কৰি ল'ব লাগিব। আৰু এয়া চাওক মই কিমানলৈকে লৰাইছোঁ, ইয়াৰ থিকনেছটো চাই লওক। এইটো পূৰা আটা নিচিনা হৈ গৈছে। এইটো মই এতিয়া উলিয়াই ল'ম। গেছ বন্ধ কৰি দিলোঁ। আৰু মই এইটো চুজিত পানী দিওঁতে ফ্লেমটো হাই কৰি লৈছিলোঁ। হাই ফ্লেমতে কৰিব আপোনালোকে, ল' ফ্লেমত নকৰিব। আৰু এতিয়া মই চুজিখিনি ঠাণ্ডা হ'বলৈ দিম। আনফালে মই যোনখিনি ড্ৰাই ফ্ৰুট মানে ফ্ৰাই কৰি থৈছিলোঁ সেইখিনিও ঠাণ্ডা হৈ গ'ল। সেইখিনি মই এতিয়া মিক্সাৰ জাৰ এটাত পিচি ল'ম ভালদৰে। আৰু এয়া চাওক মোৰ চুজিখিনিও ঠাণ্ডা হৈ গ'ল। এইখিনি মই এতিয়া একদম যেনেকৈ আটা সানে তেনেকৈ সানি ল'ম। একদম ভালকৈ, মানে একদম পূৰা কোমলকৈ আটা নিচিনাকৈ সানি ল'ব লাগিব। যিটো আমি ৰুটিৰ কাৰণে আটা লগাওঁ ন, তেনেকৈ একদম সানি ল'ব লাগিব। যদি আপোনালোকক অকণমান টাইটৰ নিচিনা লাগে অকণমান গৰম পানী ইয়াত এড কৰি দিব পাৰিব। আৰু এয়া মই হাতখন অকণমান তেল সানি পেলাই চিকনা কৰি লৈছোঁ। কৰি লৈ পেলাই মই এইটো একদম পূৰা ধুনীয়াকৈ 2-3 মিনিটমানৰ কাৰণে এনেকৈ মাৰি ল'ম। একদম মানে পাৰফেক্ট হ'ব লাগিব। আৰু এইটো মিঠাইটো বনাবৰ কাৰণে চুজিখিনি মাৰাটোৱে মেইন কথা। চুজিখিনি যদি আপোনাৰ অকণমান যদি মাৰাটো বেয়া হয়, যেতিয়ালৈকে কোমল হৈ নাযায় তেতিয়া জানিব যে মিঠাইটো বনাওঁতে মানে ফাটি যাব পাৰে। আৰু এয়া চাওক মোৰ এইটো একদম পূৰা মোহাৰি মানে সানি মোৰ এতিয়া 3 মিনিটমান মই এইটো সানিলোঁ। সানাৰ পিছত এয়া চাওক মোৰ আটাখিনি হৈ গ'ল ধুনীয়াকৈ। এইটো কিমান কোমল হৈছে। আৰু এতিয়া মই এইটো 2টা ভাগত ভাগ কৰি ল'ম। ভাগ কৰি পেলাই এটা ভাগ ছাইড কৰি দিম, এটা ভাগ মই এনেকৈ সমান কৰি পেলাই গোলকৈ একদম মানে যেনেকৈ আমি ৰুটিৰ কাৰণে লয়া কৰি লওঁ তেনেকৈ কৰি ল'ম। লয়া 2টাৰ পৰা এটা লয়া মই ছাইড কৰি পেলাই থৈ দিলোঁ। আৰু আনটো লয়াত মই এতিয়া মানে যোনখিনি আমি ড্ৰাই ফ্ৰুট পিচি পেলাই থৈছিলোঁ ন, সেই ড্ৰাই ফ্ৰুটছখিনি ইয়াত এড কৰি দিম। এড কৰি পেলাই এইখিনি সানি ল'ম ভালকৈ। চাওক মই কেনেকৈ এড কৰিছোঁ। ইয়াত পাউডাৰ কৰি লৈছিলোঁ, পাউডাৰ কৰি পেলাই ইয়াৰ মাজত দি দিলোঁ। দি লৈ পেলাই এইটো আকৌ মোহাৰি অকণমান সময়ৰ কাৰণে আকৌ মোহাৰি মানে একদম আটা নিচিনাকৈ মাৰি ল'ম, যেনেকৈ একদম পূৰা মিলি যাব গোটেই আটাটো মানে ইয়াৰ লগত। আৰু এয়া চাওক মই গোটেইখিনি এড কৰি দিলোঁ। দিয়াৰ পিছত মই এইটো এতিয়া সানি ল'ম। 1-2 মিনিটমানৰ কাৰণে আকৌ এইটো মিলাব লাগিব। আপোনালোকে এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাবচোন, বিৰাটেই ধুনীয়া লাগে খাবলৈ। আৰু আপোনালোকৰ যদি ড্ৰাই ফ্ৰুটছ পচন্দ নহয় তেতিয়াহ'লে আপোনালোকে ইয়াত নাৰিকলৰ পাউডাৰো দিব পাৰে বা মিঠৈও দিব পাৰে। যিকোনো নিজৰ ইচ্ছা অনুসৰি দিব পাৰে, বা ড্ৰাই ফ্ৰুটছটো আপোনালোকে নিজৰ ইচ্ছামতেই দিব পাৰে। আৰু খাবলৈ বিৰাটেই টেষ্টি হয়। সৰু ল'ৰা ছোৱালীবিলাকেও ভাল পায়, বা ঘৰলৈ কোনোবা আলহী আহিলে তেওঁলোকেও বহুতেই ভাল পায়। আৰু দেখিবলৈও বহুত ধুনীয়া হয়। আৰু এয়া চাওক মোৰ মানে ড্ৰাই ফ্ৰুটছৰ পাউডাৰখিনি মিলাই হৈ গ'ল। ইয়াত মই এতিয়া 2 টোপাল মই ফুড কালাৰ এড কৰি দিছোঁ। গ্ৰীণ ফুড কালাৰ হয়।
এই ৰেচিপিটোত ফুড কালাৰ এড কৰাটো ইমান জৰুৰী নহয়, কিন্তু মানে কালাৰটো এড কৰিলে দেখিবলৈ ধুনীয়া হয় ন, দুটা কালাৰ হৈ যায় কাৰণে মই তাৰ কাৰণেহে এড কৰিছোঁ। আপোনালোকৰ তাত যদি ফুড কালাৰ নাই তেতিয়াহ'লে আপোনালোকে ইয়াত বিটৰ ৰস অকণমানো এড কৰি দিব পাৰে, তেতিয়াও দেখি ধুনীয়া হৈ যাব কালাৰটো। আৰু যদি ফুড কালাৰটো গ্ৰীণ কালাৰেই দিব লাগিব বুলি জৰুৰী নাই, বেলেগ কালাৰ আছে সেইটোও দিব পাৰে। আৰু এয়া চাওক মোৰ আটাখিনি সানি হৈ গ'ল, এতিয়া দেখিবলৈ কিমান ধুনীয়া লাগিছে ন। এতিয়া মই এই আটাটো অকণমান ছাইড কৰি থ'ম, আৰু যোনটো আমি বেলেগকৈ থৈছিলোঁ ছাইড কৰি থৈছিলোঁ সেই লয়াটো লৈ ল'ম। লৈ পেলাই ইয়াত মই এটা এনেকুৱা পলিথিন এটা লৈ লৈছোঁ। পলিথিনটো আপোনালোকে পলিথিন মানে নৰ্মেল পলিথিন হয় এইটো, এনেকৈ যেনেকৈ আমি গেঞ্জি আনিলে কৰিলে যিটো পলিথিন আহে ন, সেই পলিথিনটো লৈছোঁ। বা এইটো জেগাত যদি আপোনালোকৰ সৰু কেৰি বেগ আছে, কেৰি বেগটো আপোনালোকে ল'ব পাৰে, খালি ফালি ল'ব। আৰু ইয়াত মই এতিয়া লয়াটো থৈ লৈ পেলাই মই এইটো একদম ৰুটি নিচিনাকৈ বেলি ল'ম পাতলাকৈ। পাতলা মানে বহুত বেছি পাতলা কৰি নহয়, আৰু ঠিক ঠাক মানে ৰুটি নিচিনাকৈ বেলি ল'ম। আৰু এইটো বেলিবলৈ একেবাৰে সহজ, মানে ফাটি কৰি যোৱাত ভয় নাথাকে, ধুনীয়াকৈ বহুত সহজতে আসানিছে মানে বেলা যায় এইটো। আৰু এয়া চাওক মই কেনেকৈ এইটো বেলি লৈছোঁ। ইয়াত মই পলিথিনটো তলত এইটো কাৰণেই দি লৈছোঁ, কেতিয়াবা মানে কি হয় চুজিখিনি তলত এনেকৈ লাগি ধৰে ন, কেতিয়াবা উঠাবলৈ টান লাগে। যেতিয়া এইটো আমি উঠাম তাৰ কাৰণে মানে সহজ হৈ যাব পলিথিনটো থাকিলে। যদি আপোনালোকৰ পলিথিনৰ অসুবিধা হয় তেতিয়াহ'লে ইয়াৰ জেগাত অকণমান পিঠাগুড়ি এড কৰি ল'ব, তেতিয়া মানে ধুনীয়াকৈ উঠি যাব। আৰু এয়া চাওক মই তেনেকেই একেটা ছেইম প্ৰচেছতে মানে মই গ্ৰীণ কালাৰ যোনটো আটা লগাই থৈছিলোঁ সেইটোও বেলি লৈছিলোঁ। বেলি লৈ পেলাই মই এতিয়া বগা আটাখিনিৰ ৰুটিটোৰ ওপৰত গ্ৰীণ কালাৰ ৰুটিটো এড কৰি দিলোঁ। আৰু এনেকৈ পলিথিনটো এটা ছাইড মই এনেকৈ বন্ধ কৰি দিলোঁ, বন্ধ কৰি পেলাই বেলনা মাৰিডালে সেইডালৰ ওপৰত অকণমান হালকাচা প্ৰেছ কৰি দিছোঁ। দিয়াৰ পিছত এয়া চাওক এইটো এতিয়া মই ৰোল কৰি ল'ম, একদম এনেকৈ ধুনীয়াকৈ লাহে লাহে কোমলকৈ, আৰু বহুত মৰমত কৰিব লাগে। এইটো এনেকৈ ৰোল কৰি দিব। প্ৰথমতে এটা ভাগ যেনেকৈ আমি তিল পিঠা বনাওঁ ন, তেনেকৈ এইটো ৰোল কৰিব পাৰে। তিল পিঠা বা ধোচা বনাবৰ কাৰণে আমি যোনটো শ্বেপ ব্যৱহাৰ কৰোঁ সেই শ্বেপটোতে এনেকৈ ৰোল কৰি ল'ম মই এইটো। এই মিঠাইটো বনাবলৈ খুবেই সহজ, আপুনি প্ৰথমবাৰতে বনাব পাৰিব। খালি মানে মই যেনেকৈ দেখাইছোঁ তেনেকৈ ফ'ল' কৰি ল'ব, আৰু খাবলৈতো ধুনীয়াই হয়। ঘৰত কোনোবা আলহী আহিলে ভালটো পাবই, কিন্তু মানে বহুতেই ধুনীয়া হয়, বনাবলৈও বহুতেই সহজ হয়। আৰু এয়া চাওক মই এইটো ৰোল কৰি ল'লোঁ। মিঠাইটো ৰোল কৰি থাকোঁতে যেতিয়া মই ঘূৰাই আছিলোঁ তেতিয়া অকণমান গ্ৰীণ কালাৰটো বাহিৰলৈ আহিছিলে, সেইখিনি মই এখন চুৰি দি পেলাই কাটি আঁতৰাই ল'লোঁ। আৰু এতিয়া মই এইটো কিনাৰৰ ছাইডকেইটাও এনেকৈ বন্ধ কৰি ল'ম, বহুত সহজতে বন্ধ হৈ যায়। আপোনালোকে যেনেকৈ পাৰে তেনেকেই বন্ধ কৰি ল'ব পাৰে। এয়া চাওক, আৰু এতিয়া মই এইটো বন্ধ কৰি পেলাই এনেকৈ পলিথিনটোত পকাই পেলাই অলপ দেৰি কাৰণে 10-15 মিনিটৰ কাৰণে মই ফ্ৰিজত থৈ দিম। আপোনাৰ যদি ফ্ৰিজত থ'বৰ কাৰণে সময়টো অকণ কম হয়, ধৰক ঘৰত কেতিয়াবা কোনোবা আলহী আহে আপুনি বনাই দিবই লাগে, খুৱাবই লাগে, তেনেকুৱাত এই ৰেচিপিটো আপুনি ফ্ৰিজত নথ'লেও হৈ যায়। কিন্তু ফ্ৰিজত থ'লে এইটো কাটিলে মানে শ্বেপটো ধুনীয়াকৈ আহে, আৰু তাৰ কাৰণে মই ফ্ৰিজত থৈছিলোঁ। কিন্তু আপুনি ইমানকণ সময় ফ্ৰিজত থ'ব পাৰিব যে এইটো বনাই কৰি লৈ পেলাই আপুনি যেতিয়ালৈ চাহকণ বনাব, আমিতো এইটো কিবা দিওঁতে চাহৰ লগতেই দিম ন, চাহকণ দিয়া সময়কণ আপুনি ফ্ৰিজত থৈ দিলেও এইটো হৈ যাব। আৰু এয়া চাওক মই এইটো ফ্ৰিজৰ পৰা 15 মিনিটৰ পিছত উলিয়াই আনিলোঁ। আনি লৈ পেলাই মই এইটো এতিয়া কাটি ল'ম। একেবাৰে সহজ এইটো কাটিবৰ কাৰণে। মই এখন চুৰি লৈছোঁ, আৰু চুৰি লৈ পেলাই খালি এনেকৈ জাষ্ট প্ৰেছ কৰি দিছোঁ, কাটা গৈছে। মই 1 ইঞ্চমান দূৰত্বত এইটো মিঠাইটো কাটিছোঁ। এইটো আপোনালোকে নিজৰ হিচাপ অনুসৰিও কাটিব পাৰে, কিন্তু অকণ শ্বেপটো অকণমান ডাঙৰ ডাঙৰ হ'লে দেখিবলৈও ভাল লাগে। আৰু এয়া চাওক মই তেনেকেই কাটি ল'লোঁ গোটেই মিঠাইটো। কাটি লৈ পেলাই মই একদম কিনাৰৰ ছাইডকেইটা অকণমান ছাইড কৰি দিম, কাৰণ কিনাৰটো ইমান ভাল নহয় ন দেখিবলৈ। আৰু এয়া চাওক মাজৰ যোনকেইটা পিচ হয় ইমানেই ধুনীয়া লাগিছে। আৰু এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাবচোন, আপোনালোকক কেনেকুৱা লাগিছে এই ভিডিঅ'টো। যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু কমেণ্টত জনাবচোন। চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। আৰু এয়া মই এটা মিঠাই ভাঙিও দেখাই দিছোঁ, কিমান ধুনীয়া লাগিছে। এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি মোক জৰুৰ জনাব।